Don Bolore Lukohoma Rimason of Botorni Par Horni Christo Sesta Congressor. Nogot Punhor Lak Tokahoho Grepter Congress Sineta. Dito Porchan Rimason of Purbe. Nogot Hotel 10-11 or Jobdo Sotolak Suranubu Hazatoka. Every hot permanent Tokar Hotiatokos and Nogot Block Porja Congress Sineta. Jitan Kusomi. Congress Party Project Bordel Horistopoli Porisita. Tinisukia Bebu Hai Saki Lakhtar Aru Guati Orindam Kakoti Namar Ezon Lok. Zitu Kutharpra, a brihot permanent Han Jobdo Krahose. He Kutato Bukura Sil Project Congressor Hadhan. সম্পাদক of Nobot Alugar Namot. Ivan in Hoy Hutala Kutapra Utarkra Hose, Congress Party Project Bordel Subi, Hombolito Bez, Butara Bilabolet Honraki Mozurokar Honda Kori Flying Squad, Aro Aroki of Visan Solasil Hotel 10-11. Visan Solisil are a type of sort of Don Bolare, Lukovani Rosana Botoni Parvar, Isesta here, Promanito Hose, Nogot, Punrola Tokaho, Congress, Neta, Itimate, Jalot Purse. দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে হোটেলৰ সলিসিল অভিযান নগাঁও হোটেল 10-11 ৰ সলিসিল অভিযান আৰু জব্দ কৰা হৈছে 14,94,000 টকা আৰু বৃহত পৰিমাণৰ টকাৰ হৈতে আটক হৈছে নগাঁও ব্লক পৰ্যায়ৰ কংগ্ৰেছ নেতা জিতান গোস্বামী কংগ্ৰেছ প্ৰাৰ্থী প্ৰজ্যোত বৰদলৈ ঘনিষ্ঠ বুলি পৰিচিত তিনিচুকীয়াৰ ব্যৱসায়ী সাকিল আক্তাৰ আৰু গুৱাহাটীৰ অৰিন্দম কাকতি আৰু যিটো কোঠাৰ পৰা বৃহত পৰিমাণৰ ধন জব্দ কৰা হৈছে সেই কোঠাটো প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক নব তালুকদাৰ নামত বুক কৰা আছিল আৰু ইমানেই নহয় হোটেলৰ কোঠাৰ পৰা উদ্ধাৰ কৰা হৈছে কংগ্ৰেছ প্ৰাৰ্থী প্ৰজ্যোত বৰদলৈ ছবি সম্বলিত বেজ গতিকে এই কথা প্ৰমাণিত হৈছে যে নিৰ্বাচনৰ পূৰ্বে ভোটাৰৰ মাজত এখিনি টকা বিলাবলৈ আনিছিল আৰু ইতিমধ্যে তিনিজনক আটক কৰা হৈছে সুধা পোছা অব্যাহত ৰখা হৈছে হোটেলত ইমান পৰিমাণৰ টকা গিহৰ বাবে মজুত কৰি তেওঁলোকে ৰাখিছিল সেই সন্দৰ্ভত সুধা পোছা অব্যাহত ৰখা হৈছে আমি জনাইছো পুনৰবাৰ যে নগাঁৱত 15 লাখ টকা সহ গ্ৰেপ্তাৰ কৰা হৈছে তিনি গৰাকী কংগ্ৰেছী নেতা দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে নগাঁও হোটেল 10-11 ৰ সলিসিল অভিযান ফাইন স্কোৱাডৰ তাৰ পিছতে 14,94,000 টকা ইতিমধ্যে জব্দ কৰা হৈছে এই বৃহৎ পৰিমাণৰ টকা কতে আটক কৰা হৈছে নগাঁও ব্লক পৰ্যায়ৰ কংগ্ৰেছী নেতা জিতান গোস্বামী কংগ্ৰেছ প্ৰাৰ্থী প্ৰজ্যোত বৰদলৈ ঘনিষ্ঠ বুলি পৰিচিত তিনিচুকীয়াৰ ব্যৱসায়ী সাকিল আক্তাৰ আৰু গুৱাহাটীৰ অৰিন্দম কাকতি তিনিজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে সুধা পোছা অব্যাহত ৰাখিছে প্ৰায় 15 লাখ টকা ইতিমধ্যে জব্দ কৰা হৈছে আৰু নগাঁও হোটেল 10-11 ত এখিনি বৃহৎ পৰিমাণৰ টকা জব্দ কৰা হৈছে আৰু ইতিমধ্যে এই কোঠাৰ পৰা বৃহৎ পৰিমাণৰ ধন জব্দ কৰা সমান্তৰালভাৱে প্ৰজ্যোত বৰদলৈ বেজ সম্বলিত উদ্ধাৰ কৰা হৈছে কিছুমান নথিপত্ৰ কংগ্ৰেছ পাৰ্টিৰ প্ৰজ্যোত বৰদলৈ ছবি সম্বলিত বেজ উদ্ধাৰ কৰা হৈছে পুনৰবাৰ কৈছো এই সন্দৰ্ভত অধিক জানিবলৈ নীলপলৰ কাষলৈ নীলপল আপুনি জনা ঘটনাৰ সন্দৰ্ভত ইভেন তিনিজনক আটক কৰা হৈছে আৰু 10-11 ত আৰু কি সামগ্ৰী জব্দ কৰা হৈছে কিমান পৰিমাণৰ ধন মজুত কৰি ৰাখিছে তেওঁলোকে নিশ্চিতভাৱে ৰস্মিতা যোৱাকালি যি সোমবাৰে নিশা নগাঁৱৰ 10-11 যিখন ৰেষ্টুৰেণ্ট কৰিডিয়েল কাৰ্টিচি বুলি কোৱা হয় সেইখন ৰেষ্টুৰেণ্টৰ সেইখন হোটেলৰ এটা কোঠাত কংগ্ৰেছৰ তিনি এগৰাকী নেতা আছিল জিতেন গোস্বামী আৰু অবিনাশ কাকতি যিগৰাকী গুৱাহাটী কংগ্ৰেছৰ এগৰাকী নেতা বুলি জনা যায় আৰু নৱ তালুকদাৰ নামৰ যিগৰাকী এ পি চি চি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক তেওঁৰ এটা কোঠা বুক কৰা হৈছিলে আৰু সেই কোঠালতে জিতেন গোস্বামী অবিনাশ কাকতি আৰু আৰু এগৰাকী সাকিল আক্তাৰ এই তিনিগৰাকী যুৱকৰ হাতৰ পৰা তিনিগৰাকী লোকৰ হাতৰ পৰা 15 লাখ টকা 14,94,000 টকা প্ৰায় 15 লাখ টকা উদ্ধাৰ কৰা হৈছিলে আৰু টকাৰ লগতে কিছুমান লেফাফাত সেই টকাসমূহ ভৰাই থোৱা হৈছিলে আৰু তাৰ লগতে উদ্ধাৰ কৰা হৈছিলে প্ৰদ্যুত বৰদলৈ কংগ্ৰেছৰ নগাঁও লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ মনোনীত প্ৰাৰ্থী প্ৰদ্যুত বৰদলৈ ছবি সম্বলিত বেজ উদ্ধাৰ কৰা হৈছিলে আৰু এই ঘটনাৰ পিছতে সমগ্ৰ নগাঁৱৰ তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে নগাঁৱত আৰু যোৱাকালি আৰু এখন বাহনৰ পৰা 3 লাখ টকা উদ্ধাৰ কৰা হৈছিলে তাৰ লগতে কেইবাগৰাকী লোক উদ্ধাৰ আটক কৰা হৈছে আৰু নগাঁৱত যি নিৰ্বাচনৰ বাবে যি টকা অৰ্জন হৈছে এই কথা কিন্তু নগাঁৱৰ সচেতন ৰাইজৰ মাজত প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে কাৰণ নগাঁৱৰ যি নগাঁও সন্মানীয় নগাঁও সংসদীয় সমষ্টিৰ ভোটাৰসকলে সন্মানীয় ভোটাৰসকলে কেতিয়াও এনেধৰণৰ ৰাজনীতি নিবিচাৰে কাৰণ নগাঁৱৰ পৰা প্ৰাক্তন শিক্ষাবিদ মহিৰাম শইকীয়া হওক দেৱকান্ত বৰুৱাৰ দৰে প্ৰখ্যাত ব্যক্তিয়ে নগাঁও লোকসভা সমষ্টিৰ প্ৰতিনিধিত্ব কৰিছিলে আৰু তাৰপিছত নগাঁৱত এবাৰ যিধৰণৰ নিৰ্বাচনত দুগৰাকী পাৰ্টীৰ ৰূপক শৰ্মা আৰু প্ৰদ্যুত বৰদলৈ ৰূপক শৰ্মা আৰু প্ৰদ্যুত বৰদলৈ দুয়োগৰাকীয়ে যথেষ্ট ভদ্ৰ হিচাপে খ্যাত আছিলে কিন্তু শেহতীয়াভাৱে প্ৰদ্যুত বৰদলৈ যথেষ্ট কিছু অশালীন মন্তব্য কৰিছে সংবাদ মাধ্যমৰ সন্মুখত আৰু কালি যোৱাকালি যি দেখিবলৈ পোৱা গ'ল তেওঁৰ কৰ্মীৰ হাতৰ পৰা যি ধন উদ্ধাৰ কৰা হৈছে তেওঁৰ ফটো উদ্ধাৰ কৰা হৈছে এই কথা কিন্তু নগাঁৱত যি লেতেৰা ৰাজনীতি যি সূচনা কৰিছে তাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বৰ্তমান তিনিওজন যুৱককে আটক কৰি আৰক্ষীয়ে বৰ্তমান জেৰা অব্যাহত ৰাখিছে আৰু যিখিনি সামগ্ৰী জব্দ কৰা হ'ল সেই সামগ্ৰীখিনি আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে কিন্তু এটা কথা ক'ব লাগিব অতি ৰহস্যজনকভাৱে কিন্তু আৰক্ষী আৰু নিৰ্বাচন আয়োগে সাংবাদিকৰ সন্মুখৰ পৰা অতি শীঘ্ৰে তেওঁলোকে আঁতৰি গৈছিলে কোনো ধৰণৰ তথ্য প্ৰথমে প্ৰকাশ কৰিব বিচৰা নাছিলে কিন্তু আমি
যেতিয়া অসম নর্থ ইষ্টে আমি যেতিয়া প্রশ্ন করেছিল নগাঁও জেলার অতিরিক্ত উপায়ুক্ত জয়ন্ত কুমার বরাক স্বীকার করেছিল যে যিনি টাকা উদ্ধার হয়েছে টাকার লগত কংগ্রেসের বেজ উদ্ধার হয়েছে আর আটাইতক ডর কথা কেবাটাও পঞ্চায়েতের নাম লিখা লেফাফা উদ্ধার করা হয়েছে যদি পঞ্চায়েতের নাম লিখা আসে সেই পঞ্চায়েতের নাম লিখা লেফাফাসমূহের পর টাকাসমূহ উদ্ধার করা হয়েছিল সেইভাবে যথেষ্ট সময়ের প্রয়োজন হয়েছিল টাকাসমূহ গণতি করতে আর অবশেষত 14,94,000 টাকা মুঠ উদ্ধার করা জব্দ হয়েছিল যিনি টাকা কংগ্রেসে নির্বাচনত ইতিমধ্যে কংগ্রেসে দায়ক কৈছে পুলিং এজেন্টক দিবর আনিছিল কিন্তু পুলিং এজেন্টক দিবর আনক বা ভোটারক বিলাবলে আনক ইমান বৃহৎ পরিমাণে টাকা কোরপর কংগ্রেসের হাতলে আহিল কারণ যংগ্রেস দলে কয়ে আছে যে বিভিন্ন সভাত বিভিন্ন নির্বাচনী সভাত তরুণ গগৈ প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ মন্তব্য করেছে যে টাকা নাইকিয়া সেই হেলিকপ্টার উড়াব নয় যদি টাকা নাই হেলিকপ্টার উড়াবলে তাহলে ভোটারক বিলাবলে লাখ লাখ টাকা কোরপর কংগ্রেসে পাইছে তাক লো কিন্তু নগাঁও রাইজের মধ্যে প্রশ্ন সৃষ্টি হয়েছে রশ্মিতা হ্যাঁ নিশ্চয় নীলপুরের নব তালুকদার যেগুলি ব্যক্তির নামত এই কোঠা এই হোটেলের রুম বুক করা হয়েছিল সন্দর্ভত কিবা তথ্য লাভ করেছে কংগ্রেসী আসিল না বা আন এগারী যুবকের সহায় লো এনে ধরনের চক্রান্ত রচিছিল নাকি কংগ্রেসে এই সন্দর্ভত কিবা তথ্য লাভ করেছে নাকি নিশ্চয়কৈ এটা কথা কব লাগিব যিগৰাকী অবিনাশ কাকতি যিগৰাকী যুবকক আটক করা হয়েছে সেইগৰাকী যুবকক প্রদ্যুৎ বৰদলৈ অতি ঘনিষ্ঠ বুলি কোৱা হয় আৰু ইয়াৰ উপৰি জিতেন গোস্বামী নগাঁও সদৰ মণ্ডল কংগ্রেসের সাধারণ সম্পাদক আর তার বাইরে শাকিল আখতার তেওঁগৰাকী তিনিচুকীয়ার ব্যবসায়ী তথা প্রদ্যুৎ বৰদলৈ ঘনিষ্ঠ বুলি কোৱা হৈছে ব্যবসায়ী গতি আৰু ইয়াৰ বাইরে নব তালুকদার অসম প্রদেশ কংগ্রেস কমিটির সাধারণ সম্পাদক তেওঁ নামত কোঠাটো বুক করা হৈছিল বুলি কৈছে গতি এনে ধরনের অভিযোগ আহিছে যে আৰু যি আমাৰ তথ্য আছে হয়তো আজি নব তালুকদারক আরক্ষীয়ে জেরা চলাব পাৰে এই টাকাখিনি কোরপর আহিলে কিন্তু এটা কথা কব লাগিব যে যি বেজ উদ্ধার হল প্রদ্যুৎ বৰদলৈ ছবি সম্বলিত তারপরে গম পোৱা গৈছিল যে কংগ্রেসের বাবে কংগ্রেসের আসলে এই ধনখিনি আর মরিগাঁও জেলার বিভিন্ন পঞ্চায়েতলে ধনখিনি লৈ যোৱাৰ কথা আছিল মৰিগাঁও জিলাৰ বিভিন্ন পঞ্চায়েতৰ নাম সেই লেফাফাসমূহত লিখা আছিল আমি এক্সক্লুচিভলি হোটেলৰ ভিতৰৰ পৰা আমি এটা ভিডিঅ' উদ্ধাৰ কৰিছিলোঁ যিটো ভিডিঅ'ত সেই লেফাফাসমূহ আৰক্ষীয়ে যে চেক কৰি থকা সেই ভিডিঅ'খনো দেখা গৈছে সেই ভিডিঅ'টো কেৱল নিউজ এইটিন অসম নৰ্থ লাভ কৰিছিলে আমি দেখুৱাইছিলোঁ এক্সক্লুচিভলি আৰু এটা কথা ক'ব লাগিব যে আমি নিউজ এইটিন অসম নৰ্থ প্ৰথমে এই তথ্য ফাইল কৰিছিলোঁ যে নগাঁৱৰ এখন অভিজাত হোটেলত কিদৰে টকা উদ্ধাৰ কৰা হৈছিলে আৰু এই ঘটনাৰ পিছত যিহেতু নিৰ্বাচনলৈ মাথো তিনিটা দিন বাকী থকা অৱস্থাত কংগ্ৰেছৰ যি প্ৰাৰ্থীৰ পৰা টকা উদ্ধাৰ কৰিছে কংগ্ৰেছৰ প্রার্থীর আনা থকা ফটো থাকা টাকা উদ্ধার করা হয়েছে আর একটা কথা কব লাগবে যে শেষ নিশার খেল শেষ নিশার খেল যে নির্বাচনের সময় যে চর্চিত কথা যে ভোটারক ধন বিলার পরম্পরা আর ধন্যবাদ জানাইছো আপনার।